হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা ৰিক্ৰুটমেণ্ট ন'টিফিকেশ্যন। আৰু সেই ৰিক্ৰুটমেণ্ট ন'টিফিকেশ্যনটো আছে ছেবাৰ ফালৰ পৰা, বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছাম। তো তিনিটা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ ভেকেঞ্চি ওলাইছে। তো লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন 15 নৱেম্বৰ 2022 চন। তো বেছিদিন নাই, আৰু 3 ডেজমান বাকী আছে। তো আপোনালোকে এপ্লাই কৰিব পাৰে যদিহে আপোনালোকে ইণ্টাৰেষ্টেড হয়। তো এইটো ভেকেঞ্চিটো হ'ল, ইয়াতে লিখিছে বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছাম হেজ ৰিলিজ এ ন'টিফিকেশ্যন ফৰ দি ৰিক্ৰুটমেণ্ট অফ 3 জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট কাম প্ৰগ্ৰেম এছিষ্টেণ্ট ভেকেঞ্চি অন কণ্ট্ৰেকচুৱেল বেচিছ ইন দি বোৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, বামুণি মৈদাম, গুৱাহাটী 21। ইণ্টাৰেষ্টেড এণ্ড এলিজিবল কেণ্ডিডেটছ কেন এপ্লাই অনলাইন। তো তিনিটা পোষ্ট ওলাইছে, ৰিমুনাৰেশ্যন দিব 18,000 পাৰ মান্থ উইথ এনুৱেল ইনক্ৰিমেণ্ট এণ্ড ডি এ এজ এডমিচেবল। আৰু বাকী টাইপ অফ এংগেজমেণ্ট কণ্ট্ৰেকচুৱেল। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে, কেণ্ডিডেট মাষ্ট বি গ্ৰেজুৱেট ইন আৰ্টছ চায়েন্স অৰ কমাৰ্চ ষ্ট্ৰীম হেভিং মিনিমাম 55% মাৰ্কছ ইন টেন্থ, 55% ইন 12th আৰু 55% ইন গ্ৰেজুৱেশ্যন। ঠিক আছে, তো আৰ্টছ চায়েন্স কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমত গ্ৰেজুৱেট হ'ব লাগে, খালী মিনিমাম 55% লাগিব গ্ৰেজুৱেশ্যনতো লাগিব, ক্লাছ 12তো লাগিব, ক্লাছ 10তো লাগিব। আৰু এটা লিখিছে, আৰু এটা কণ্ডিশ্যন আছে, কেণ্ডিডেট হেভিং MCA মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন উইল গেট এক্সট্ৰা পইণ্ট অফ আপ টু 10 পইণ্টছ বেছড অন MCA ডিগ্ৰী মাৰ্কছ। ঠিক আছে, যদি কাৰোবাৰ যদি MCA আছে, মাষ্টাৰ কম্পিউটাৰ এপ্লিকেশ্যন ডিগ্ৰী আছে, তেওঁলোকে এক্সট্ৰা 10 পইণ্ট পাব তেওঁলোকৰ MCA ডিগ্ৰী মাৰ্কৰ ওপৰত ভিত্তি কৰি পেলাই। আৰু এটা লিখিছে কণ্ডিশ্যন, কেণ্ডিডেটছ হেভিং BCA বেচেলৰ কম্পিউটাৰ এপ্লিকেশ্যন উইল গেট এক্সট্ৰা আপ টু 5 পইণ্টছ বেছড অন BCA ডিগ্ৰী মাৰ্ক। আৰু যদিহে কাৰোবাৰ বেচেলৰ কম্পিউটাৰ এপ্লিকেশ্যন আছে, তেতিয়াহ'লে তেওঁলোকেও 5 পইণ্টছ পাব তেওঁলোকৰ BCA ডিগ্ৰী মাৰ্কছৰ ভিত্তিত। আৰু লিখিছে, কেণ্ডিডেটছ হেভিং এক্সপিৰিয়েঞ্চ ইন কম্পিউটাৰ এপ্লিকেশ্যন ছিষ্টেম ইন এনি গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ছেক্টৰ উইল গেট এক্সট্ৰা পইণ্টছ এজ মেনশ্যন বিলো। আৰু কোনোবা যদি কেণ্ডিডেটৰ যদি কম্পিউটাৰ এপ্লিকেশ্যনত এক্সপিৰিয়েঞ্চ আছে গভৰ্ণমেণ্ট বা প্ৰাইভেট ছেক্টৰত কম্পিউটাৰ এপ্লিকেশ্যন ছিষ্টেমত, তেতিয়াহ'লে তেওঁলোকেও এক্সট্ৰা পইণ্ট পাব। এবছৰ এক্সপিৰিয়েঞ্চ থাকিলে 1 পইণ্ট, 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিলে 2 পইণ্টছ, 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিলে 3 পইণ্টছ, 4 বছৰ এক্সপিৰিয়েঞ্চ থাকিলে 4 পইণ্টছ, 5 ইয়াৰ্ছ এণ্ড এবভ এক্সপিৰিয়েঞ্চ থাকিলে 5 পইণ্টছ। আৰু এজ লিমিটটো দিয়া আছে, মিনিমাম 21 বছৰ হ'ব লাগে আৰু মেক্সিমাম 43 ইয়াৰ্ছলৈকে আছে। আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকে 250 ৰুপিজ পে' কৰিব লাগিব ইন ফেভাৰ অফ ছেক্ৰেটেৰী বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, আইডাৰ থ্ৰু ডিমাণ্ড ড্ৰাফ্ট কৰিব পাৰে অফ এনি নেশ্যনেল বেংকত, যিকোনো এটা গভৰ্ণমেণ্ট বেংকত ডিমাণ্ড ড্ৰাফ্ট কৰিব পাৰে PSUত, বা এট গুৱাহাটী অৰ থ্ৰু চালান অফ দি আছাম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড, বামুণী মৈদাম ব্ৰাঞ্চ, গুৱাহাটী চালান এভেইলেবল ইন দি ছেবা অফিচ। ছেবা অফিচত চালান আছে, তো চালান কাটি পেলাই আছাম কোঅপাৰেটিভ এপেক্স বেংক তাতো কৰিব পাৰে, পেবল এট আছাম কোঅপাৰেটিভ এপেক্স বেংক ছেবা কমপ্লেক্স, ছেবা কমপ্লেক্সৰ ভিতৰতে। আৰু ইয়াতে সেইটোৱে ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেটছে ছেবাৰ অনলাইন, sebaonline.org গৈ পেলাই তেওঁলোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰি পেলাই আপোনালোকে চাব পাৰিব। আৰু এটা লিখিছে ইয়াতে, আফটাৰ এপ্লাইং অনলাইন দ্য এপ্লিকেশ্যন ফৰ্ম উইথ অল ফিল্ড ডাটা এজ এণ্টাৰ্ড বাই দি কেণ্ডিডেট উইল বি ডাউনলোডেড, কেণ্ডিডেট হেজ টু ছাবমিট চেণ্ড অল দি ৰেলিভেণ্ট ডকুমেণ্টছ এলং উইথ দি ডাউনলোডেড এপ্লিকেশ্যন ফৰ্ম এণ্ড নেচেচাৰী ফিজ টু ছেবা অফিচ গুৱাহাটী বাই 25 নৱেম্বৰ 2022। তো 25 নৱেম্বৰ 2022 চনৰ ভিতৰত কেণ্ডিডেটজনে নেচেচেৰী ডকুমেণ্টছ আৰু অনলাইন এপ্লিকেশ্যন ফৰ্ম সেইখিনি গোটেইখিনি বস্তু জমা দিব লাগিব। তো এড্ৰেছটো দিয়া আছে, দি ছেক্ৰেটেৰী বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, বামুণী মৈদাম, গুৱাহাটী 21। তো এইটো আপোনালোকে বাই পোষ্ট বা নিজে গৈ পেলাই দিবগৈ লাগিব, এইটো এড্ৰেছত দি ছেক্ৰেটেৰী বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, বামুণী মৈদাম, গুৱাহাটী 21। তো ইমানে আছিলে, বাকী অন্য একো নাই। আপোনালোকে বাকীখিনি কেণ্ডিডেট মানে যোনখিনি আৰু যোনখিনি কণ্ডিশ্যনছ আছে সেইখিনি বস্তু আপোনালোকে নিজে এবাৰ চাই ল'ব ক'ত কি, মই ইমান বেছি ডিটেইলছত নাযাওঁ। অনলাইন ষ্টাৰ্টিং ডেট 1 নৱেম্বৰ পৰাই হ'ল আৰু লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন আছে 15 নৱেম্বৰ 2022 চন। তো আপোনালোকে ছেবাৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই এইখিনি বস্তু চেক কৰি ল'ব। বাকী ইমানে আছিলে, মই জাষ্ট আপোনালোকক এই ৰিক্ৰুটমেণ্ট ন'টিফিকেশ্যনটো শ্বেয়াৰ কৰিবৰ কাৰণে ভিডিঅ'টো বনালোঁ। মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।